নমস্কাৰ, মোৰ নাম সম্প্ৰীতি দাস। অসম ডন বস্কো বিশ্ববিদ্যালয়ৰ মনোবিজ্ঞান আৰু পৰামৰ্শ বিভাগে উন্নত ভাৰত অভিযানৰ সৈতে আপোনালোকৰ বাবে কোভিড-19ৰ লগত জড়িত মানসিক স্বাস্থ্যৰ বিষয়ে কিছুমান কথা লৈ আহিছে। আশা কৰোঁ এই ভিডিঅ'টোৰ যোগেদি আমি আপোনাক কিছু পৰিমাণে সহায় কৰিব পাৰিম। দেখা গৈছে যে এই সময়ছোৱাই অকল শাৰীৰিক স্বাস্থ্যৰ ওপৰতে নহয় মানসিক স্বাস্থ্যৰ ওপৰতো এটা ভাল প্ৰভাৱ পেলাইছে, মানে এটা গভীৰ প্ৰভাৱ পেলাইছে। বিশেষকৈ যিবিলাক আমাৰ আগশাৰীৰ যুঁজাৰু আছে, যাক ইংলিছত ফ্ৰণ্ট লাইনাৰ্ছ বুলি কোৱা হয়, যাৰ কামৰ কোনো ছুটি নাই, যেনে ডক্টৰ্ছ, নাৰ্ছেছ, আন মেডিকেল ষ্টাফ, পুলিচ কৰ্মচাৰী, পাৰ্চেল অফিচৰ কৰ্মচাৰী ইত্যাদি, তেওঁলোকৰ মানসিক স্বাস্থ্যৰ ওপৰত বৰ এটা ভাল প্ৰভাৱ পেলোৱা নাই এই সময়ছোৱাই। তেওঁলোকৰ যিবিলাক পৰিয়াল আছে, পৰিয়ালবৰ্গ, ঘৰৰ পৰা দূৰত থকা অন্য মানুহ বা জনসাধাৰণো এই সময়ছোৱাত মানসিক চাপ হোৱাটো খুবেই এটা স্বাভাৱিক কথা। এনে এটা সময়ত আপুনি জানি লোৱাটো খুব উচিত যে মানসিকভাৱে আপোনাক কেতিয়া সহায়ৰ প্ৰয়োজন হ'ব পাৰে। মানসিক স্বাস্থ্য বুলি ক'লে আমি তিনিটা বস্তু বুজি পাওঁ: আমাৰ শাৰীৰিক সন্তুষ্টি, আবেগৰ সন্তুলিত সঞ্চালন আৰু সামাজিকভাৱে উপযোগী হোৱা। এই তিনিওটা ক্ষেত্ৰত বা ইয়াৰে যিকোনো এটা ক্ষেত্ৰত আপুনি যদি খুব বেছি অসুবিধা অনুভৱ কৰিছে, তেন্তে আপুনি নিঃসন্দেহে যিকোনো মানসিক স্বাস্থ্য কৰ্মচাৰীক সংযোগ কৰিব পাৰে। তদুপৰি ধাৰা হেল্পলাইন বুলি এটা হেল্পলাইন আৰম্ভ কৰা হৈছে। ধাৰা হেল্পলাইনত ফোন কৰি আপোনালোকে নিজৰ মানসিক অসুবিধাৰ বাবে পৰামৰ্শ লাভ কৰিব পাৰে। ধাৰা হেল্পলাইনৰ ফোন নম্বৰ এই ভিডিঅ'টোৰ শেষত আপোনালোকক দি দিয়া যাব। আৰু পুৱা 4 বজাৰ পৰা পুৱা 12 বজালৈকে, মানে 22 ঘণ্টা, ধাৰা হেল্পলাইন আপোনালোকৰ বাবে এভেইলেবল থাকিব। মন কৰিব যে মানসিক স্বাস্থ্যৰ লগত জড়িত কথাবোৰ নিন্দা কৰিবলগীয়া কথা নহয়। ই খুবেই স্বাভাৱিক যে ঘৰৰ পৰা দূৰত থাকি শাৰীৰিক কষ্ট কম হৈ থকা সময়ত, মুখামুখিকৈ কথা পাতিব নোৱাৰা সময়ত মানসিক চাপ হ'ব পাৰে, মানসিকভাৱে অনুভৱ কৰা অসুবিধাই দেখা দিব পাৰে, আৰু ই এটা খুবেই স্বাভাৱিক কথা। এই ভিডিঅ'টোৰ যোগেদি আমি যিখিনি তথ্য আপোনালোকৰ আগত দাঙি ধৰিলোঁ বা প্ৰস্তুত কৰিলোঁ, আশা কৰোঁ যে এইখিনিয়ে আপোনালোকক সহায় কৰিব এই লকডাউনৰ সময়খিনি স্পেচিয়েলি বিশেষকৈ কটাবলৈ কাৰণে। ধন্যবাদ।